ডিব্লকত সকলক পুনৰ স্বাগতম বন্ধুসকল আকৌ আহিলোঁ নেক্সট টপিকলৈ আজি যাব ওলাইছোঁ এখন ৰিজৰ্ট আৰু ৰিজৰ্টখনৰ নাম এতিয়া মই নকওঁ আপোনালোক যাই পাই ৰিজৰ্টখনৰ নাম ক'ম আৰু ৰিজৰ্টখন ভালদৰে দেখুৱাম মোৰ লগত যাব দীপম আৰু মই আমি দুজনে যাম এতিয়া ভাটিবেলাৰ টাইম যিহেতুকে আৰু ঘৰত এনে থকা তৰ্মবিলাক পাক ফুৰিও আহোঁ সিও লগ ধৰিলা আৰু চাই থাকিব ভিডিঅ'বিলাক আৰু কোনো স্কিপ নকৰিব আৰু যোনে যোনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ফেচবুক পেজটো ফ'ল' কৰিব নাপাহৰিব এনেকুৱা নতুন নতুন টপিক পায়ে থাকিব আৰু চাই থাকিব দেই আৰু ভাল লাগিলে বেয়া লাগিলে কমেণ্ট কৰি জনাব বন্ধুসকল ব্লগ বনাই বনাই আহি পালোঁ ব্লকৰ চক আৰু আমি এতিয়া যাব লাগিব ইফালে আৰু মোৰ লগৰকেইজন গোটাই ৰখি আছে আৰু ফৰ্ডৰ ৰিজৰ্ট আৰু অলপমান আছে দূৰ 12 কিলোমিটাৰ মান হ'ব আৰু ভিডিঅ'বিলাক চাই থাকিব আপোনালোকক প্লিজ আৰু ৰিজৰ্টখন আপোনালোকক দেখি বন্ধুসকল আহি আহি কৰ্ডৰ ৰিজৰ্ট পাবৰে হ'ল আৰু মোৰ লগত আছে দীপম আৰু মোৰ লগৰ দুজন আমি চাৰিজন আহিলোঁ প্ৰথমতে দীপম অহাৰ কথা আছিল মোৰ লগত দীপম আৰু মই লাষ্টত আৰু দুজন লগ ওলাল আৰু বেছি সময় নাই যাই পাবৰ আৰু আপোনালোকক সম্পূৰ্ণ ভিডিঅ'বিলাক দেখুৱাম আপোনালোকে প্লিজ ভিডিঅ'বিলাক কোনো স্কিপ নকৰিব আৰু ভালদৰে চাব যদিও ভিডিঅ'টোত বনোৱাত বেয়া হয় কমেণ্ট কৰি জনাব নাপাহৰিব এনেকুৱা নতুন নতুন টপিক পায়ে থাকিব আপোনালোকে প্লিজ অলপ ছাপৰ্ট কৰিব আৰু ভিডিঅ'বিলাক পাৰিলে প্লিজ শ্বেয়াৰ কৰিব নাপাহৰিব বন্ধুসকল আহি পালোঁ কৰ্ডৈ ৰিজৰ্ট আৰু মোৰ লগত আছে দীপম টিকট ল'লি না দীপম টিকট ল'লা নৰ্মেল টিকেট 40 টকা আৰু ইয়াতে সকলো বস্তু লিখা আছে নাও চহৰ এইবিলাকৰো লিখা আছে ইয়াৰ টিকেটত কিমান কি লয় আৰু আমি ভিতৰত যাম এতিয়া দীপম মই আৰু লগৰকেইজন নাযায় বোলে ভিতৰত সিহঁতে আছে আমি নাযাওঁ আমি দুজনে যাওঁ ভিতৰত আপোনালোক দেখুৱাম বঢ়িয়াকৈ চাব কৰ্ডৈ ৰিজৰ্ট আৰু ভাল লাগিলে আহিব যদি পচন্দ হয় এই ৰিজৰ্টৰ ভিতৰখনটো মানে এইখিনিয়ে নেকি হেৰি হৰ্চৰ আছে বঢ়িয়া এইখিনিয়ে আৰু ইফালেও আছে চাই থাকিব ভিডিঅ'বিলাক কোনো স্কিপ নকৰিব ভালদৰে চাব মানুহ যেনেকুৱাকৈ অহা নাই বৰ্তমান যাই লওক বঢ়িয়াকৈ বন্ধুসকল আহি পালোঁ কৰ্ডৈ ৰিজৰ্ট আৰু কৰ্ডৈ ৰিজৰ্টৰ ভিতৰত সোমাইছোঁ আমি আৰু ইয়াত ক'ত কি আছে আপোনালোকক সম্পূৰ্ণ বস্তু দেখুৱাম আপোনালোকে চাই থাকিব আৰু মোৰ ঘৰৰ পৰা কৰ্ডৈ ৰিজৰ্টলৈকে 27 কিলোমিটাৰ হয়
আৰু লৰা ছোৱালীৰো ইয়াত খেলা ধূলা সকলো বস্তু সা সুবিধা আছে যদি কোনোবাই বোটিং কৰিব বিচাৰে ইয়াতো কৰিব পাৰে সকলো বস্তুখিনি আছে চাই লওক এইখিনি হৈছে কৰ্টৰ ইউজত ঠিক আছে আৰু বেলেগকৈ দেখিব লগা বস্তু নাই তেনেকুৱা আৰু ৰাতি ভাতটো হ'লে বেছি ভাল লাগিব লাইটিং থাকিলে বেছি ভাল লাগিব ৰাতি হ'লে অলপমান ভাল লাগিব আপোনালোক দেখুৱাব চেষ্টা কৰিম নিশ্চয় আৰু আপোনালোকে পাৰিলে প্লিজ ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব আৰু কেনেকুৱা হৈছে কমেণ্ট কৰি জনাব ৰিজৰ্টখন ভালদৰে চাওক আৰু আহিব আপোনালোকে মোৰ ঘৰৰ পৰাতো বেছি দূৰ নহয় আমাৰ সেইটো ছাইডৰ পৰা আহিব পাৰিব ধুনীয়া সা সুবিধা আছে সৰু সৰু ল'ৰা ছোৱালী আৰু ডাঙৰৰো সুবিধা আছে ভালেই লাগিছে চৌফালে সেউজীয়া পৰিৱেশ আৰু গছ গছনি দি ভৰা অ'কে আৰু ফিচাৰীটোৰ মাজতে এখন আছে বাঁহেৰে নিৰ্মিত কৰা এখন দলং আৰু আপোনালোকে বোটিং কৰিব বিচাৰিলে মানে ইয়াৰ ফিচাৰীটোৰ ভিতৰতে পাৰিব বোটিং কৰিব বিচাৰিলে এইখনো হৈছে আৰু পুৰণি হৈছে ব্ৰিজখন আৰু এইটা লাইটিং আহি গৈছে লাইটিং হৈছে চাওক আৰু ৰাতিৰ পৰিৱেশটো চাব আপোনালোকে কেনেকুৱা লাগে আপোনালোকক নিশ্চয় দেখুৱাব চেষ্টা কৰিম আৰু ফিচাৰীটো চাওক ইমান চাফ চিত্ৰ আৰু আহিব আপোনালোকে বোটিং কৰিব এই হৈছে চৰি চৰি কৰ্ডৰ ৰিজৰ্ট ধানকা হয় বন্ধুসকল এইখনে আছিল কৰ্দৈ ৰিজৰ্ট আৰু ৰিজৰ্টখনত আহি বহুতেই ভাল লাগিল আৰু সৌকাষে গছ গছনি আৰু সেউজীয়া পৰিৱেশ সেইটো কাৰণে বহুতেই ভাল লাগিছে আৰু আপোনালোকো আহিব আৰু ভাল লাগিল নে বেয়া লাগিল ভিডিঅ'টো চাই কমেণ্ট কৰি জনাব নাপাহৰিব আৰু যোনে যোনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব ফেচবুক পেজটো ফ'ল' কৰিব নাপাহৰিব আকৌ লগ পাম নেক্সট টপিকত বাই বাই